হেল্ল' ভিউয়াৰ্ছ, ৱেলকাম টু মাই চেনেল ডেইলী স্পৰ্ট। ইতিমধ্যে আপোনালোকে মোৰ থাম্বনেইলৰ পৰা গমেই পাইছে ৰেজাল্টটো কেনেকৈ অতি সোনকালে আপোনালোকে চেক কৰিব পাৰিব। মই সেইটো আপোনালোকক দেখুৱাই আছোঁ। ৰেজাল্টটো অতি সোনকালে চাবৰ কাৰণে আপোনালোকে মোবাইলত গুগল ক্ৰোমত চাৰ্চ কৰিব, তেতিয়া আপোনালোকে ৰেজাল্টটো সোনকালে পাই যাব। মই আপোনালোকক ইয়াতে গুগল ক্ৰোমত মই দেখুৱাই আছোঁ, আপোনালোকে চাই ল'ব। ইয়াতে গুগল ক্ৰোমত মাৰিব আপোনালোকে সেৱা অনলাইন .org। মই আগতে মাৰি থৈছোঁ, এইটো কাৰণে আহি গৈছে। আপোনালোকে এনেকৈ মাৰিব, মাৰাৰ পিছত ইয়াতে আপোনালোকে চাৰ্চ কৰি ল'ব। চাৰ্চ কৰাৰ পিছত আপোনালোকৰ যিটো সেৱাৰ অফিচিয়েল ৱেবছাইট আছে, এইটো অফিচিয়েল ৱেবছাইটটো খোল খাব। মই ইয়াতে আপোনালোকক ডেস্কটপ মোডত দেখুৱাই আছোঁ, ইয়াতে আপোনালোকে চাব পাৰিব। এইটো অফিচিয়েল ৱেবছাইটত আপোনালোকৰ ৰেজাল্টটো ইয়াতে দেখাব, যিটো এইটো আমাৰ যিটো আগৰ গ্ৰেড ফ'ৰৰ ৰেজাল্ট, এইটো ইয়াতে এতিয়ালৈকে আছে। গতিকে অহাকালি ইয়াতে গ্ৰেড থ্ৰীৰ ৰেজাল্টটোৰ কাৰণে পেজটো প্ৰকাশ পাব। আপোনালোকে ইয়াৰ পৰা ৰেজাল্টটো অতি সোনকালে চাব পাৰিব। গ্ৰেড থ্ৰীৰ নিচিনা এনেকুৱা ইয়াতে আপোনালোকক লিংক 1, লিংক 2 এনেকৈ দিয়া থাকিব। আপোনালোকে তাৰ পৰা নিজৰ স্ক'ৰ কাৰ্ডটো চাই ল'ব। আৰু এটা কথা হ'ল, যিসকলে এক্সাম দিছে সেইসকলৰ কাৰণে মোৰ পৰা ফালৰ পৰা শুভেচ্ছা জ্ঞাপন থাকিল, যাতে আপোনালোকৰ ছাকচেছ হ'ব পাৰে, তাৰে কামনা কৰিলোঁ। আৰু এটা কথা হ'ল, অসম চৰকাৰৰ আৰু গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ যিমান জব নিউজ আছে, মই মোৰ এইটো চেনেলত প্ৰভাইড কৰি থাকিম। সেই জব নিউজবিলাক আপোনালোকে চোৱাৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব, যাতে আপোনালোকৰ মোবাইলত অতি সোনকালে যাই পায়। আৰু অসম চৰকাৰে প্ৰকাশ কৰা আগন্তুক যিবিলাক এক্সাম আছে, যেনেকুৱা মুখ্যমন্ত্ৰী ছাৰে প্ৰকাশ কৰিছে APDCL আৰু আসাম বেটেলিয়নৰ কাৰণে 10,000 পোষ্ট, সেইবিলাক এক্সামৰ চিলেবাছ ৱাইজ আপোনালোকক মই ভিডিঅ' প্ৰভাইড কৰি থাকিম এক্সপিৰিয়েঞ্চ টিচাৰৰ দ্বাৰা। গতিকে আপোনালোকে যাতে তাৰ পৰা উপকৃত হ'ব পাৰে এক্সামত, তাৰে কামনা কৰিলোঁ। আৰু মোৰ চেনেলটো সেইবিলাক ভিডিঅ' চাবৰ কাৰণে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব। আৰু ৰেজাল্টটো কেনেকৈ চাব লাগে সেইটো মানুহৰ সহায়ৰ কাৰণে প্লিজ মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, যাতে সকলোৰে সহায় হয় কেনেকৈ অতি সোনকালে ৰেজাল্টটো চাব পাৰে। ছাবস্ক্রাইব কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। মই আপোনালোকৰ কাৰণে এনেকৈ জব নিউজবিলাক লৈ আহি থাকিম। থেংক ইউ।